निकला अरे मैं पूछ रही हूं दोस्तों अब बाबू बाबू कूद गया है बाबू हां बाबू आ बाबू हां ओ अंगिता वस्तु महान हेरी अपना थुपरा हल्ला वस्तु गिला ए वस्तु गिला सुनो का आलू तो नहीं ताके तू आरो जदी बेसी पानी बारे कोत थाकिम है की करिम कोत थमिगला वस्तु गिला তোমার তো কাপড় মেলে দিছি কে তেল কি হবে পাখর পানি গ্লাস খাও পাখর তো কাপড় মেলে দিছি তাই ওই ভেলু ভেলু কি হল কি হচ্ছে উড়ি আসা পাখরত কাপড় বাথরুমত কাপড় রুমত কাপড় সবতে কাপড় মেলে দিছা দেখো কি করিম নহলে আগে সাইডিনৰ পৰা বৰখন দিছে কাপড়বোৰ গুন্ধাই গৈছে মোৰ হেগে সবতে রুমৰ ভিতৰ মেলে দিছা দিয়া পানী গ্লাছ লৈ আহা দিয়া মই লৈ গৈ আছো মায়ে আৰু কিমান দেৰি ইয়াতে বহি থাকিম ভাত দিমক ৰয়ে চলি ভাত খাবি গোটে চাউল হপা ভিজিছি এতিয়া ক'ৰ পৰা ভাত দিমে হা বাবু হা ভাত খুটা ভাত নাহাও যা খা বাবা নাহাও যাওঁ এ খায়ে এইখিনিও বাবা নাই যদি পানী বাঢ়ে নাহাও পানী বাঢ়ি আছে এইখিনিও ভাত নাপাবি তই খাই কিটা খা ও বতৰটো দেখোন ভাল কৰিছে কাপোৰখিনি মেলিয়েই দিও বাপৰে বাপ হৈ গল মেলা আৰু বৰখন নিদিলে হল আৰু হে ও বৰখন দিছে ও হে প্ৰভু কিমানো বৰখন দিয়ে ও আকৌ বৰখন দিছে কত যোৱা কাপোৰখিনি ভিতৰত মেলি দিও হে ভিতৰত মেলি দিব নালাগে ভিতৰত মেলি দি দেখা আহা ৰেইন ডেন্স কৰো অলপ ৰেইন ডেন্স বৰখন দিছে বিৰা খালি বলা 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 বৰষুণটো কমিলে মই কাপোৰখিনি মেলি দিওঁ ৰবা চাৰি দিনৰ পৰা কাপোৰ মেলিব পৰা নাই গোন্ধাই যাব মোৰ কাপোৰ ঐ আকৌ বৰষুণ দিছে হে আকৌ বৰষুণ বলা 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 আকৌ ডেন্স কৰ আকৌ ডেন্স বলা বলা আকৌ কমিলে মই কাপোৰখিনি মেলি দিওঁ দে দিয়া যদি দি নেতা যদি নাই কাপোৰখিনি শুকাই লওক আগতে আকৌ বৰষুণ এই বৰষুণটোৰ কাৰণে মানে এইবাৰ এইবাৰ ভালকৈ ডেন্স কৰিম কাপোৰখিনি নিদিয়ে নেকি তিনদিনমান হল সুদায় ভাত খাই আছো মাছ চাছ হলি ভাল আছিল নেকি মাছ তেতিয়াহ'লে মাছ যদি খায়ে আপুনি মাৰিব যাব লাগিছিল আৰু মাৰিলেনো হ'ব কি তেলে নাই ভাজিব কাৰণে কিহেৰে ভাজিবি মাছ বিচাৰিছিল না আপুনি পালাক দিয়ক মাছ খাওক এতিয়া এইটো দি ভাত কি মানুহ হয় আপুনি হে ৰ'ব ৰ'ব হে ৰ'ব হে এনেকে কেঁচা মাছটো দি ভাত খাব নহয় চাই চাই খাম নাখাব খাব নহ'ব না হে নাখাব হে এনেকে ও স্যার স্যার ও স্যার কৈছে হলা স্যার কেইটামান টকা লাগিছিলে স্যার টকা হয় কিয় মানে স্যার কি ক'ব আমাৰ গাঁৱত কালি ৰাতি বান সোমাই একদম অৱস্থা বেয়া কৰি পেলালে গোটেই ঘৰ জোৰোলা জোপোৰা হ'ল একঁকাল একঁকাল পানী মানুহ থাকিব জাগা নাই খাবলৈকে একো নাই
সকলো খেক হৈ গল স্যার আপুনি মোক কেটামান টকা দিওক স্যার মই ইতে গাওলে যাব লাগে মানে বান পানী হৈছে বান পানী বোলা না ছাবো যা বহুত ভাল লাগিব ন স্যার কি তুমি কি সিয়াখানা বুলি ভাবিছা নেকি সিয়াখানা মই দেখিয়ে থাকো বান পানী মই দেখাই নাই বোলা না ছাবো যা ওকে ওকে স্যার টকা কেটামান দিওক টকা কেটামান পালে বহুত খিনি মানে সুবিধা হলে তেন কমটো পাইছে পাৰি বুঝি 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 হেই তোমাৰ ঘৰ আমি নিজে গৈ আছো পৰিস্থিতি ল বুঝলো স্যার আপোনালোক যাব হয় নালাগে নেকি স্যার একোকাল পানী বহুত সুবিধা পাব হারে একো অসুবিধা নহয় তেওঁ যাওঁ বুলি কৈছে যে তাত কোনো কথা নাই আমি যামেই আৰু মিসেস খুশ থাকিলে হ'ল গ'লে বাৰুতো ভালেই বহুতেই ভাল পাম আমি ঠিক আছে হ'ব আমি ওলাই আহোঁ যাওঁ তুমি ৰেডি হ'ব মই গাড়ীটো চেঞ্জ কৰি আহোঁ মই গাড়ীখন ওলাওঁ নালাগে নালাগে বহাচোন আমি আহি আছোঁ ও কৰা হেই হাৰ্জু আনবা যাওঁ ন হাৰ্জু খেয়ে গ'ল যা এই এটাই আছিল মই লৈ ল'লো এতিয়া যাই লাভ নাই যা মই যাওঁ দে ঠিক আছেনে স্যার আপুনি এনেকৈ যাব নেকি অ কেনেকৈ যাম আপুনি পাৰিলে গামোচা এখন পিন্ধি লওক চব তিতি যাব স্যার একোকাল পানী একোকাল পানী অ বাপৰে বাপ তিতালে চেঞ্জ কৰি আহোঁ ন সলাই লওক যাওক অ অ বাইদেউ এওঁ ক'ত অ স্যারে ড্ৰেছ কৰিব গৈছে ড্ৰেছ কৰিব গৈছে আজি মুতকেও বেছি মেকআপ কৰিব নেকি হে তুমি এইবোৰ কি পিন্ধিছা এ শইকীয়াৰ নাম বদনাম কৰি দিবা হে যোৱা জলদি বেলেগ পিন্ধি আহ পানী হৈছে বোলে তাত এনেকৈ যাওঁ এ হ'লেও আৰু যোৱাচোন হাফপেন এটা পিন্ধি আহ যোৱা চক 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 মোৰ হাফপেন পিন্ধি ল'ম অলপ পিছত ৰহে বাপা দেউতাৰে আনবা গেছি ৰ আহক আইলি কিবা আনে আনলি বনাই দিম দে ঘৰত দুখন এটা চাউলো নাই একো নাই কি খাবি একো নাপালো মই জলকে খাই হৈ গেল একো নাপালা আপনি এটা কি খাম আমি থাকে তো জি খুটকন আছে তোমালোক দুটাই বনাই খোৱা মোৰ হ'ব দিয়া এখিনি মানমান চাউল আছে তাকে বনাই দেউ দেউ এই চাউলকেইটা ইডিয়েচোন বৰখন দিবা দিছে ও বৰখন দিবা দিছে দেখোনে এটা কি কৰিম ক'ত যাম বাবা এতে থাকলি ঠান্ডা লাগবো না বেমার হবো তোর যো ঘরত যো বা পানি ইমান ভাল লাগিছে ন বহুত পানি হৈছে কিন্তু বলা ন স্যার ইয়াতে কি পানি দেখিছে আগলৈকে আৰু একোকাল পানি মানুহ থাকিব জাগা নাই খাবলৈকে একো নাই একোকাল পানি তোক যে মই নাও এখন যোগাৰ কৰিব দিছিলো কি হল মই যোগাৰ কৰিব নল্লো নল্লি নাও নাই আমি কেনেদৰে যাম কি কৰিব বিচাৰিছে আপুনি একো টেনচন ল'ব নালাগে মই কান্ধ তুলি হ'লেও লৈ যাম আৰু নাওক দিয়া পইচাটো মোক দিলে হ'ব দিয়ক 500 টকাটো অ বলক বলক পানী চাম হে হে কি কৰিব খুজিছা তুমি বেলেগ মতা কান্ধ দি তুমি পানী চাব যাবা নহলে কেনেদৰে যাওঁ মই তুমি যাব নালাগে তুমি ইয়াতে থাকা মই যাম মই যাব নাপালো নিজে হ'লে গ'ল তোমালোকে থাকবা মই অলপ ফুৰি আহোঁ হা পানীত নামলে বিৰাট খোজাই জোক চোকে লাগিল নেকি খোজাই মোৰো খোজা যেন লাগিছে ৰবা অ বাইদেউ আপুনি দেখোন পৰি গেলে অ পৰি গলো কিন্তু ভালে লাগিছে সুইমিং পুল টাইপ লাগিছে আৰু পানী হওক ভাল লাগিব সুইমিং কৰি এই গেলা পানীবিলাক সুইমিং পুল পাইছে খোজালিহে গম পাব ৰ হে কৃষ্ণ কি যে মানুহ তুমি এনেকে নাই ভিজিলা মই সাঁতুৰি দিলো ইয়াতে
এই লেতৰা পানীত ঐ ইৰে এক কেনেকৈ যাবা এই ভিজা কাপোৰ পিন্ধি ও স্যার বেছি চিন্তা কৰিব নালাগে অলপত আমাৰ খুৰী ঘৰ আছে তাতে চেঞ্জ কৰি ল'ব পাৰিব কাপোৰ মাথোৱাৰী ভাঙব জীৱনটোৰ কথা হবা ঘৰটোতো পিছত হব চলটোতো কথা হবা যাবা লাগব নেকি করিলে মাছ মাৰিছে অৰে পানী হৈছে দেখোন পানী হৈছে ভাল লাগিব ন আমাৰ ইয়াত পানী অ বাইদেউ সব পানী হৈ গলচোন হে পানী হয় এ ৰবা ৰবা ইমান পানী ইমান পানী মোৰ গোটেই দামী দামী কাপোৰ ফাৰ্নিচাৰ সব নষ্ট হৈ যাব এতিয়া ঘৰত বানপানী হওঁতে মজা পাইছিলি ফূৰ্তি কৰিছিলি এতিয়া নিজৰ ঘৰত হওঁতে কেনে লাগিছে গোটেইখন পানী কি যে হ'ব এতিয়া